এই গাইজ, কি খবৰ? স্বাগতম জনাইছোঁ মোৰ ইউটিউবৰ ছেকেণ্ড চেনেল ইউ বি ব্লগছ অসমলৈ। গুৱাহাটীত ক'ত ক'ত পূজা হৈছে, দুৰ্গা পূজা এইবছৰ চাবলৈ যাওঁ আহক। আৰু এইবছৰ প্ৰথম পূজা আমি আৰম্ভ কৰোঁ গণেশ মন্দিৰৰ। আৰু এই গণেশ মন্দিৰৰ সন্মুখতে লাগি থকা এটা পূজা মণ্ডপ আছে, তাৰ ভিতৰত যাওঁ আৰু চাওঁগৈচোন কেনেকুৱা পূজা পাতিছে ইয়াত। আৰু যিহেতু গভৰ্ণমেণ্টে বহুত আমাক নীতি নিয়ম দি দিছে, তো সেই নীতি নিয়ম পালন কৰি আমি এইবুলি পূজা চাবলৈ যাওঁ। বলক আহক সঙ্গে। যা দেবী সর্বভূতেষু শক্তিরূপেণ সংস্থিতা। যা দেবী সর্বভূতেষু। শারদীয় দুর্গা পূজা 2020 সকলোকে শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু বলক আমি ইয়াৰ পৰা এতিয়া বেলেগ এখন পূজালৈ চাবলৈ যাওঁ। আৰু যিহেতু এইবুলি অসম চৰকাৰে বহুতো নীতি নিয়ম নিৰ্ধাৰিত কৰি দিছে, আমি সেই নীতি নিয়ম পালন কৰি এইবছৰ দুৰ্গা পূজা উদযাপন কৰিব লাগিব। বাৰু যিয়ে কি নহওক, আজি গুৱাহাটীত বৰষুণ হৈ আছে, তে এই বৰষুণৰ মাজতো এটা শাৰদীয় দুৰ্গা পূজা চোৱা অনুভৱটো বেলেগেই। আৰু এতিয়া আছোঁ আমি গণেশগুৰিত, এই গণেশগুৰি বজাৰৰ মাজত। আৰু এই গণেশগুৰি উৰণীয়া সেইটো আপুনি যিহেতু দেখিছে, তে অকণমান ট্ৰেফিকৰ জাম লাগিছে যিহেতু পূজাৰ বতৰ। তে ইয়াৰ পৰা আমি লাহে লাহে এতিয়া আগলৈ আগবাঢ়োঁ। আৰু তাৰপিছত আমি এতিয়া গৈ আছোঁ GS ৰোড হৈ পেলাই আপোনাৰ খ্ৰীষ্টান বস্তিত, তাত এখন পূজা পাতে, সেইখন পূজা আমি এতিয়া চাবলৈ যাওঁ কিদৰে পূজা হৈছে। আৰু আপোনালোকে ছ'চিয়েল ডিষ্টেন্সিংটো মেইনটেইন কৰিব, যিহেতু পূজা যদি চাবলৈ গৈছে মুখত মাস্ক লগাব। এয়া আমি খ্ৰীষ্টান বস্তি পালোহি, তে এয়া পূজাৰ ভিতৰত আমি যাওঁ বলক। বলক যাওঁ। এয়া কি পুলিচ? নহয় নহয়, এয়া হ'ল ছিকিউৰিটি। এয়া ছিকিউৰিটি মানুহ ৰখা গৈছে যাতে ইয়াত ভালকৈ চেক কৰিব পাৰে। তেওঁলোকে হাত চেনিটাইজ কৰাইছে আৰু লগতে যিসকল দৰ্শনাৰ্থী আহিছে টেম্পাৰেচাৰটো চেক কৰে, তাৰপিছতহে আপুনি ভিতৰত প্ৰৱেশ কৰিব পাৰিব। এয়া আমি খ্ৰীষ্টান বস্তিৰ ভিতৰত আছোঁ। আজি ভাবিছিলোঁ কি আপোনালোকৰ আগত আহি পেলাই ব্লগিং কৰিম, কিন্তু মনটো অকণমান ভাল লগা নাই যিহেতু দুৰ্গা পূজাখনো কিবা একদম উকা উকা হৈ গৈছে, মানে মানুহ নাই, কিবা ফূৰ্তি কৰিবলৈ মন যোৱা নাই। যিহেতু ব্লগটো কৰিবই লাগিব, তে সেইকাৰণে ভাবিলোঁ এটা সৰু ব্লগ এটা কৰোঁ আৰু ভইচ অভাৰ ডিপ্লাই কৰোঁ, তে আপোনালোকক অকণমান দেখুৱাওঁ গুৱাহাটীত ক'ত ক'ত পূজা হৈছে। তে ইয়াৰ পৰা আৰু এখন বেলেগ এখন ঠাইলৈ যাওঁ বলক আহক। সঁচা কথা ক'বলৈ গ'লে এইবুলি কিন্তু দুৰ্গা পূজাৰ অনুভৱটো যিটো উৎসৱৰ একদম অহা নাই। আৰু এতিয়া আমি গৈ আছোঁ 80 ৰোড, আৰু এই 80 ৰোডটোত যেতিয়া দুৰ্গা পূজা হয় ইমানেই পূজা হয়, ইমান ভাল লাগে আহি। আৰু এই দলংখন যিখন দেখিছেনে, ইয়াত গোটেই লাইটিঙৰ কাম হয়, দিনে ৰাতি লাইট জ্বলে। আৰু এতিয়া চব ৰাস্তা খালী, বিল্ডিং খালী, ৰাস্তাত মানুহ এটা নাই, কি বুলি ক'ম আৰু। এয়া দেৱী মাৰ পৰা এয়াই প্ৰাৰ্থনা কৰোঁ যে এই বছৰটো ভালে ভালে যাওক আৰু সকলোকে আশীৰ্বাদ কৰে যেন অহা বছৰটোলৈ ভাল হয় আৰু এই কৰোণা যিটো বেমাৰটো নাইকিয়া কৰে। আৰু আমি পালোহি এতিয়া এয়া মালিগাঁও। আৰু মালিগাঁৱত চব এটা সৰু মণ্ডপ এটা, এয়া হ'ল আপোনাৰ পূব মালিগাঁও, ইষ্ট মালিগাঁও। এই পূব মালিগাঁওত এতিয়া আমি আহিছোঁ আৰু অকণমান এতিয়া স্বৰ্ণামৃত অলপ লওঁ আৰু লগতে মগু প্ৰসাদো অলপ ল'লোঁ। আৰু দেখিছেই কৰোণাৰ কাৰণে যিহেতু মানুহ নাই আৰু চেনিটাইজৰ বটলো ৰাখি থৈছে। প্ৰসাদ ল'লোঁ আৰু অকণমান, যিহেতু আহিছোঁ মানুহবোৰ আহিছে অকণমান আৰু দেৱী মাৰ ওচৰত আশীৰ্বাদ ল'বলৈ। ইয়াৰ পিছত আমি ওচৰতে থকা আৰু এখন পূজালৈ যাওঁ। এয়া আমি গৈ আছোঁ কালীবাৰী, মালিগাঁৱত থকা কালীবাৰী। আৰু ইয়াৰ ভিতৰত যাওঁচোন চাওঁ কেনেকুৱা পৰিস্থিতি কি।
বলো যাওঁ ভিতৰলৈ যাওঁচোন। ইয়াত প্ৰসাদচোন আগতে দি আছে, নহয় প্ৰসাদ নহয়, এয়া আপোনাৰ থাৰ্মেল চেক কৰি আছে টেম্পাৰেচাৰটো, আৰু লগতে আপোনাৰ হাত চেনিটাইজ কৰাই আছে যিহেতু কৰোণাৰ কাৰণে দেখিছে কিমান মানুহবিলাকে সজাগ হৈ আছে আৰু 2 ফিট দূৰত থাকিবলৈ দিছে, হোৰ্ডিং লগাই থৈছে। এয়া আমি কালিবাৰীত আছোঁ, এয়া কালিবাৰী দুৰ্গা মণ্ডপৰ অফিচ কাৰ্যালয় বনাই থৈছে। এতিয়া বলক ইয়াৰ পৰা আমি বাহিৰত যাওঁ, আৰু এয়া অকণমান পুতলা বন্দুক এটাকে লওঁ শৈশৱৰ দিন অলপ মনত কৰি, যিহেতু আগতে পুতলা লৈছিলোঁ। আৰু ইয়াৰ পৰা আমি ওলালোঁ মালিগাঁৱৰ পৰা, আগবাঢ়িছোঁ আমি, এতিয়া গৈ আছোঁ আপোনাৰ ভৰলু, ভৰলু পৰা হৈ আমি যাম লতাশিল। আপোনালোকে এই ভিডিঅ'টো চাই কেনেকুৱা পাইছে বাৰু অলপ জনাবচোন, যদি ভাল পাইছে এটা লাইক এটা কৰি দিব আৰু শ্বেয়াৰ কৰি দিব আপোনাৰ বন্ধু বান্ধৱীসকলৰ লগত। চেষ্টা এটা কৰি আছোঁ নতুন নতুন ভিডিঅ' আনিবলৈ, নতুন কণ্টেণ্ট দিবলৈ, আৰু যিমান পাৰোঁ নতুন নতুন জেগা দেখুৱাবলৈ। আৰু এতিয়া মই আহি পাইছোঁহি কামাখ্যা, এয়া কামাখ্যা গেট, মোৰ মুখৰ আগত দেখিছে কামাখ্যা গেট। ইয়াতো কৰোণাৰ কাৰণে বহুতো ৰেষ্ট্ৰিকশ্যন আছে, মানে বহুতো আপোনাৰ বাধ্য কৰি ৰাখিছে, মানে মানুহক ফটককৈ যাব নিদিয়ে যিহেতু আপুনি টেষ্ট কৰি যাব লাগিব। আৰু ইয়াৰ পৰা আমি অকণমান আগলৈ যাওঁ বলক। এই কি ক'ব আৰু, এইবুলি মানে কৰোণা একদম চব চেজ কৰি দিলে সঁচাই দেই। বলক এইবুলি আমি বেলেগ এখন পূজা ঠাইলৈ যাওঁ, আৰু এয়া আমি আহিলোঁ এতিয়া লতাশিল। ৰ'ব, প্ৰথমতে হাতখন আকৌ চেনিটাইজ কৰিবই লাগিব ন, এয়া গেটতে চেনিটাইজ কৰাই দিছে। আপোনালোকেতো জানেই লতাশিল কিমান ডাঙৰ খেলপথাৰ, আৰু ইয়াত কিমান ডাঙৰকৈ দুৰ্গা পূজা হয়, দেখিছেনে ইয়াত কিমান মানুহ আছে, হিচাপ কৰিব পৰাকৈ মানুহ আছেনে এতিয়া বাৰু। কি যে ভাগ্য মানুহবিলাকৰ সঁচাই দেই। এয়া আমি লতাশিলৰ একদম মাজত আছোঁ, আৰু একদম আঙুলি মূৰত হিচাপ কৰিব পৰা মানুহ, যে পৰিস্থিতি হৈছে দেই। আৰু এয়া পুৰোহিতজন চিন্তা, তেওঁ চিন্তা কৰি আছে কি হ'ব এইবুলি, আগতে ইয়াত উশাহ ল'বলৈ সময় নাপায়, মানুহৰ ইমানেই ভিৰ হয়, আৰু এতিয়া চব খালী খালী খেলপথাৰখন, আৰু সেয়া আপোনাৰ দুৰ্গা পূজা কাৰ্যালয়খন এই ঠাইতে থৈছে বনাই। বলক ইয়াতো এটা বেলুনৱালা এটা আছে, বেলুন এটা লওঁ বোলা, আৰু বেলুন লৈ এতিয়া ফটাফট আমি অকণমান আকৌ এখন দুৰ্গা পূজা চাবলৈ যাওঁ, যিহেতু আজি সময় কম। আৰু এয়া চাওক, আগতে ইয়াত আপুনি দেখিছে লতাশিলত গাড়ী পাৰ্কিং কৰিবলৈ জেগা নাথাকে, আৰু আজি চাওক কিমান খালী, ৰাস্তাত মানুহ নাই, খালী খালী ঠাই, কি যে হ'ব আৰু দেই। আৰু গাড়ীত আমি এতিয়া উঠোঁ, আৰু উঠি পেলাই বেলেগ এখন পূজা চাবলৈ যাওঁ বলক। আজি যিহেতু অষ্টমী পূজা, আৰু অষ্টমী পূজাত কিমান ভিৰ হয়, এয়া গাৰ্ড চাব ক'ত যায়চোন, কি কৰিব আৰু, মানুহেই নাই, দেখিছে কিমান বিজি হৈ আছে তেখেত, ফোনত বিজি মানে। আৰু এয়া আমি পালোহি এতিয়া শিলপুখুৰী, শিলপুখুৰী এখন পূজা মণ্ডপ, আৰু ইয়াৰ বাহিৰতে অলপ চাকি তাকি ইয়াৰ কৰিছে মানুহে, আৰু যিহেতু ভিতৰত সোমাবই নোৱাৰে আৰু, বাৰু যি কি নহওক এবাৰ ভিতৰত গৈও চাওঁ, মানুহ নায়েই, অলপ ছ'চিয়েল ডিষ্টেঞ্চিং মেইনটেইন কৰি। এয়া কি, আচ্ছা এয়া আপোনাৰ ছ'চিয়েল ডিষ্টেঞ্চিঙৰ কাৰণে চিন দি থৈছে, যিহেতু আপোনালোকে অকণমান দূৰত্ব বজাই ৰাখক। আৰু এয়া ইয়াত দুৰ্গা মূৰ্তি নাই, যিহেতু এখন পোষ্টাৰ লগাইছে, আৰু এয়া দুৰ্গাৰ কাৰণ, দুৰ্গা দেৱীৰ স্থাপনা হেৰি কৰিছে পূজা, এয়াই আৰু কি ক'ব আৰু, খালী খালী একদম মানুহ নাই দুৰ্গা পূজা। আনবাৰত দুৰ্গা পূজা বুলি ক'লে মানুহ কিমান ভিৰ হয় অষ্টমীত, আজি চব মানুহেই নাই, কি ক'ব আৰু। বল এতিয়া ইয়াৰ পৰা আমি ওলাওঁ, আৰু
গৈ অলপ ইয়াতে আৰু ভিডিঅ'টো চেজ কৰোঁ আৰু নে কি, মানে বৰ ভাল লগা নাই আজি, মনটো দুখো লাগিছে। ভিডিঅ'টো আৰু বেছি দীঘল নকৰোঁ আৰু যিহেতু এয়া ব্ৰহ্মপুত্ৰৰ ওচৰত আছোঁ, এয়া লাচিত ঘাট আৰু এয়া লাচিতৰ প্ৰতিমূৰ্তি এটা ৰখা হৈছে যিহেতু ব্ৰহ্মপুত্ৰ মহাবাহু ব্ৰহ্মপুত্ৰৰ মাজত আৰু এয়া ফেৰি। আপোনালোক যদি অসমলৈ, মানে অসমততো আছেই ধৰক, গুৱাহাটী যদি আহে কেতিয়াবা ফুৰিবলৈ আহক ইয়াত, আৰু ইয়াৰ নতুনকৈ এখন পুৰণীয়া সেতু নিৰ্মাণ কৰা হ'ল গুৱাহাটীত, আৰু ইয়াত অসমৰ যি কলাকৃষ্টি সেয়া দেখুওৱা হৈছে, ভাল লাগে। আমাৰ যিটো আমাৰ কালচাৰটো, আমাৰ কলা সংস্কৃতিটো দেখুওৱা যায়, আৰু বাহিৰৰ মানুহ আহিলেও ইয়াত এই বস্তুখিনি দেখি জানিব পাৰে। আৰু আশা কৰোঁ আপোনালোকেও এনেকেই জেগাখিনি চাফা কৰি ৰাখিব। এটা কথা, ইয়াত থু বা পিক নেপেলাব গুটকা শিখৰ খাই পেলাই দেই। আৰু যদি ভিডিঅ'টো ভাল পাইছে আপোনালোকে এটা লাইক আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু বেছি দীঘল নকৰোঁ, ভিডিঅ'টো ইমানটা সামৰণি কৰোঁ আৰু আশা কৰিছোঁ ভিডিঅ'টো চাই ভাল পাইছে। আৰু যদি কিবা জানিবলৈ বিচাৰিছে কমেণ্টত গৈ পেলাই এবাৰ কমেণ্ট কৰক। আজিলৈ আহিছোঁ, জয় অসম।